নমস্কাৰ এসকে হেলন চেনেলটোলৈ পুনৰবাৰ মহৰজ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজিও খুব ধুনীয়া ধুনীয়া অইনদিনাৰ দৰে বোৱা কালেকশ্যন লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছো আৰু যদিহে আপোনালোকৰ কালেকশ্যনখিনি পছন্দৰ ভিতৰত পৰে তেনেহলে স্ক্ৰিনশ্বট একোটা ৰাখি মোৰ স্ক্ৰিনত দিয়া নম্বৰত যোগাযোগ কৰিব পাৰে। মোৰ এড্ৰেছটো হ'ল কামৰূপ ডিষ্ট্ৰিক্ট ৰঙিয়া পুথিমাৰী হয় আৰু মোৰ দোকানখনৰ নাম হ'ল এসকে হেলন। আৰু আজিও মই খুব ধুনীয়া ধুনীয়া একেবাৰে মৰম লগা যিখিনি নেকি আমাৰ মাটিশালত বোৱা যোৰা হয় সেইখিনি মই আপোনালোকৰ ওচৰত লৈ আহিছো। এয়া চাব পাৰে খুব ধুনীয়া হয়। পোনপ্ৰথমে এটা একেবাৰে মৰম লগা যোৰা হয়। এয়া থাকিব আঁচলৰ ডিজাইনটো থাকিব এনেকুৱা সেম কালাৰত আৰু সেম ডিজাইনত আপোনালোকে দুটা যোৰা পাব। এয়া চাব আৰু এইখিনি কাপোৰ আমাৰ গৰমত পিন্ধাৰ বাবে খুব ধুনীয়া হয়। সেয়েহে আপোনালোকে যদি ল'ব বিচাৰে আপোনালোকে দোকানত আহিও ল'ব পাৰিব আৰু অনলাইন যোগেও আপোনালোকে ল'ব পাৰিব। আচলটো থাকিব এইখিনি সেম দুটা কালাৰত দুটা যোৰা আছে। এয়া চাব এইখন আহিব মেখেলা আৰু মেখেলাখন অকমান বহলটো কম আছে, মানে যিসকলে আমাৰ অকমান মিডিয়াম সাইজ হয় তেখেতসকলে ল'ব পাৰিব। যদি অকমান বেছি শকত হয় তেনেহলে আপোনালোকে এইটো যোৰা বুকিং নকৰিব। আৰু মই আপোনালোকক কৈয়ে দিলো যেহেতুকে আপোনালোকৰ কাপোৰযোৰ পোৱাৰ পিছত আমাৰ ৰিটাৰ্ণ কৰিলে অকমান অসুবিধা হয়, সেয়েহে মই আপোনালোকক ভিডিঅ'ৰ মাজেৰে যোগাযোগ যিখিনি আমাৰ থাকে আমাৰ কম বহল বা দীঘল চুটি এনেকুৱা থাকে প্ৰব্লেম মই সেইখিনি আপোনালোকক জনাই দিছো। এইটো চাব পাৰে খুব ধুনীয়া হয় আৰু এই যোৰাটো ল'ব পাৰিব আপোনালোকে মাত্ৰ 1050 টকাত। মাত্ৰ 1050 টকাত আপোনালোকে এইটো ফ্ৰী শিপিঙত খুব ধুনীয়া মৰম লগা যোৰা এটা লাভ কৰি আছে। তাৰ পিছত থাকিব নেক্সট আহিব এইটো যোৰা খুবেই মৰম লগা হয়। এইটো যোৰা চাব পাৰে। এইটো যোৰাৰ কিন্তু মেখেলাখন আপোনালোকে খুব ধুনীয়া আহল বহল পাব আৰু কালাৰটো একেবাৰে মৰম লগা হয়, আনকমন হয়। এয়া থাকিব আঁচলৰ ডিজাইনটো চাব, ইয়াত খুব ধুনীয়াকৈ বুটাখিনি দিয়া আছে। এয়া চাব বুটাৰ কালাৰটো বহুত ধুনীয়াকৈ মিলি আছে আৰু আমাৰ ইয়াত কি হয় ফিক্স পটি দিয়া নাই, মানে ইয়াত কি হয় আমাৰ বুটা বাছি দিছে আৰু লগতে আমাৰ ইয়াত পাৰি দিয়া নাই আৰু আহল বহল হ'ব এইখন চাদৰ। এই যোৰাটোৰ বহলখিনি আছে আমাৰ মেখেলাখনত। আপোনালোক যদি অকমান শকতো হয় এই যোৰাটো ল'ব পাৰিব। খুব ধুনীয়াকৈ আপোনালোকে চাই মেলি কাপোৰখিনি বুকিং কৰি দিব আহল বহলটো। আৰু যদি তথাপিতো আপোনালোকৰ ভিডিঅ'ৰ মাজত যদি অসুবিধা হয় তেনেহলে মোৰ স্ক্ৰিনত দিয়া নম্বৰত যোগাযোগ কৰি হোৱাটছআপ কৰি দিব আৰু আপোনালোকক মই এই কাপোৰখিনি যিখিনি আমাৰ আহল বহল থাকে সেইখিনি বা দীঘলটো যদি আপোনালোকৰ প্ৰব্লেম হয় আপোনালোকে জানি ল'ব বিচাৰিব যে বাইদেউ কিমান আছে জোখটো বা দীঘলটো কিমান আছে বা মেখেলাখনৰ পানাটো কিমান আছে, আপোনালোকে স্ক্ৰিনত দিয়া নম্বৰত যোগাযোগ কৰি আপোনালোকে জানি ল'ব পাৰিব। নতুবা আপোনালোকে ভিডিঅ'ৰ মাজত অকমান যদি অসুবিধা হয় বা জানাত আমাৰ অসুবিধা হয়, কিছুমানে কি হয় ছুটি হয় বুলি ভাবে, আকৌ দীঘল হয়, কিছুমানে দীঘল হয় বুলি ভাবে ছুটি হয়, সেয়েহে আপোনালোকে মই আপোনালোকক ফিটা মাৰি মই জুখি দি দিম। এইটো থাকিব আঁচলৰ ডিজাইন খুব ধুনীয়া হয়। এই কালাৰটো মৰম লগা হয়। যদি পছন্দৰ ভিতৰত পৰিছে এই যোৰাটো ল'ব পাৰিব আপোনালোকে মাত্ৰ 1050 টকাত। মাত্ৰ 1050 টকাত এটা খুব ধুনীয়া মাছৰাজ সূতাৰ যোৰা বোৱা যোৰা মাটিশালত বোৱা যোৰা লাভ কৰি আছে। লগতে আপোনালোকৰ শিপিংটো ফ্ৰী থাকিব আৰু যিহেতুকে আপোনালোকে প্ৰত্যেকে গমেই পায় শিপিংটো মিনিমাম আমাৰ 120 টকা বা 100 টকা আমাৰ থাকেই। ডিটিডিচিত দিলে যিহেতুকে 100 টকা আমাৰ শিপিংটো থাকি যায় তেনেহলে কাপোৰযোৰত আপোনালোকৰ বেছি নপৰে, মাত্ৰ 950 আপোনালোকৰ পৰি যাব আৰু শিপিংটো থাকিলে আমাৰ 100 টকা। 1050 টকাত আপোনালোকে ল'ব পাৰিব। আৰু এইখিনি আৰু যদি আপোনালোকে অকমান বেছিকৈ ল'ব বিচাৰে 3 যোৰ বা 4 যোৰ ল'ব বিচাৰে তেনেহলে মোক হোৱাটছআপত বুকিং কৰি আপোনালোকে স্ক্ৰিনত দিয়া নম্বৰত বুকিং কৰি দিব। যিখিনি ল'ব বিচাৰে মানে আপোনালোকে যদি 5 যোৰ ল'ব বিচাৰে আপোনালোকৰ দামটো অকমান বেলেগ আহিব। এয়া চাব আৰু কিছুমানে কি কৰে যে মানে 5 যোৰ 6 যোৰ ল'ম বুলি কয়, হোলসেল দামটো বিচাৰে 5 যোৰ 6 যোৰ ল'ম বুলি কয়, কিন্তু যেতিয়া আমি সেই উপযুক্ত দামটো আমি কৈ দিওঁ যে 5 যোৰ 6 যোৰ ল'ম, তাৰ পিছত যেতিয়া আমি দামটো কৈ দিম তেতিয়া ক'ব বা আমি 1 যোৰ ল'ম, তেনেকৈ আমাৰ অসুবিধা হয়। সেয়েহে যদি আপোনালোকে বেছিকৈ ল'ব বিচাৰে তেতিয়া আপোনালোকে নকলেও আমি দামটো কমাই ধৰোঁ। এয়া থাকিব এইটো যোৰাও ল'ব পাৰিব মাত্ৰ 1050 টকাত। খুব ধুনীয়া যোৰা হয়, পিংক কালাৰতো বহুতে বিচাৰে। এয়া এইটো যোৰা খুব মৰম লগা হয়, পাৰিটো ৰেড কালাৰত থাকিব আৰু
আৰু যদি আপোনালোকে চাই মেলি দোকানত আহিও ল'ব বিচাৰে তেনেহ'লে দোকানত আহিও কাপোৰখিনি ল'ব পাৰিব। খুব ধুনীয়া হয় মাছৰাজ সূতাৰ যোৰা আৰু আমাৰ এইখিনি গৰমত পিন্ধাৰ বাবে খুব ধুনীয়া হয়। সেয়েহে আৰু আপোনালোকে ফোন কৰাতকৈ যদি আপোনালোকে মেছেজ কৰি জানিব বিচাৰে মেছেজ কৰি জানিব স্ক্ৰীনত দিয়া নাম্বাৰত। এয়া চাব খুব ধুনীয়া হয়। এই যোৰাটো ল'ব পাৰিব আপোনালোকে মাত্ৰ 1050 টকাত। মাত্ৰ 1050 টকাত আপোনালোকে এই যোৰাটো ল'ব পাৰিব। এইটো যোৰা কালাৰটো অকণমান বেলেগ হয়, গ্ৰীণ কালাৰত থাকিব পাৰিটো। আৰু এইখিনি কালেকশ্যন আজি মই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখুৱালোঁ। যদি পচন্দৰ ভিতৰত পৰিছে স্ক্ৰীনশ্বট ৰাখি মোৰ স্ক্ৰীনত দিয়া নাম্বাৰত যোগাযোগ কৰিব পাৰে। এয়া চাব আৰু যদি আপোনালোকে 5 যোৰ লয় 5 যোৰৰ দামটো এক্সট্ৰা হ'ব আৰু লগতে যদি আপোনালোকে 10 যোৰ হয় 10 যোৰৰ ল'লেও আপোনালোকৰ দামটো আৰু অলপমান কমি যাব। সেয়েহে আপোনালোকক অনুৰোধ কৰিছোঁ এইটো থাকিব মেখেলা। এইখন মেখেলাৰ অকণমান পানাটো কম আছে। সেয়েহে আপোনালোকে এই যোৰাটো ল'ব বিচাৰিলে আপোনালোকে স্ক্ৰীনত দিয়া নাম্বাৰত যোগাযোগ কৰিব। নাম্বাৰটো হ'ল 9859731956 আৰু এইখিনি কালেকশ্যন দেখুৱাই আজি এই ভিডিঅ'টোৰ পৰা মই আপোনালোকৰ ওচৰৰ পৰা বিদায় মাগিছোঁ। নমস্কাৰ।